News headlines agborhaise Amritsar powered by CHH Jet protitu dhalair pran অবশেষত ৰায়বৰেলীত ৰাহুলৰ মনোনয়ন দাখিল আমেথিয়াৰী মাতৃ সোনিয়া গান্ধীয়ে প্ৰতিনিধিত্ব কৰা ৰায়বৰেলীত প্ৰতিদ্বন্দ্বিতাৰ বাবে সাজু কংগ্ৰেছৰ যুৱৰাজ গান্ধী পৰিয়ালৰ আন এক দুৰ্গ আমেথিত কিশোৰীলাল শৰ্মাক কংগ্ৰেছৰ প্ৰাৰ্থিত্ব আমেথিয়াৰী ৰায়বৰেলীলৈ যোৱা ৰাহুল গান্ধীক তীব্ৰ কটাক্ষ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইটোৰ পিছত সিটো সমষ্টি এৰিছে গান্ধী পৰিয়ালে দৰমত ভাগমত বুলি ৰাহুলক উপলুঙা প্ৰধানমন্ত্ৰীৰ আমেথিৰ পৰা ৰাহুলে পলায়ন কৰিছে বুলি আন এক কটাক্ষ কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণী মুখ্যমন্ত্ৰীৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ অব্যাহত কোকৰাঝাৰ আৰু বৰপেটা সমষ্টিত মুখ্যমন্ত্ৰীৰ চাৰিখন প্ৰচাৰ সভা কোকৰাঝাৰৰ চালাকাটিৰ জাৰেগাঁৱত মুখ্যমন্ত্ৰীৰ জনসভা সন্ধিয়া কোকৰাঝাৰ চহৰত মুখ্যমন্ত্ৰীৰ বিশাল ৰোড শ্ব ৰাজ্যৰ তিনিটা পৰ্যায়ৰ নিৰ্বাচনৰ অন্তিমখন যুঁজৰ তুংগত উঠিছে প্ৰচাৰ অভিযান চাৰি সমষ্টিতে উপৰি খাই পৰিছে শাসক বিৰোধী ৰথী মহাৰথী ইটোৰ পিছত সিটো প্ৰতিশ্ৰুতিৰে প্ৰচাৰ অভিযান হাত মেৰ সামৰণি পৰিব ৰাজ্যৰ ভোট গ্ৰহণ পৰ্বৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনী প্ৰচাৰ অভিযানত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ইখনৰ পিছত সিখন ৰাজ্যত অক্লান্ত প্ৰচাৰকৰ ৰূপত স্বয়ং প্ৰধানমন্ত্ৰী দেশতকৈ কোনো ডাঙৰ নহয় বুলি কংগ্ৰেছকে ধৰি বিৰোধীক তীব্ৰ সমালোচনা প্ৰধানমন্ত্ৰীৰ দেশবাসীৰ সমৰ্থনত বিজেপিয়ে পুনৰ চৰকাৰ গঠন কৰিব বুলি দাবী প্ৰধানমন্ত্ৰীৰ কোকৰাঝাৰৰ ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ নৱগঠিত বাওখুংৰী বিধানসভা সমষ্টিত ইউ পি পি এলৰ প্ৰাৰ্থী জয়ন্ত বসুমতাৰীৰ হৈ নিৰ্বাচনী প্ৰচাৰ বি টি চিৰ সংখ্যালঘুসকলক সুৰক্ষিত বুলি নিৰ্বাচনী প্ৰচাৰ প্ৰমোদ বড়োৰ বৰপেটা আৰু ধুবুৰী সমষ্টিৰ দুই কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইন আৰু দীপ বায়নৰ হৈ নিৰ্বাচনী প্ৰচাৰ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ হনিভূষণ চৌধুৰীক সুবিধাবাদী আখ্যা মহানগৰীৰ দক্ষিণ গাঁৱত বিজুলী কলিতা মেধিৰ হৈ প্ৰচাৰ মন্ত্ৰী ডঃ ৰনুজ পেগুৰ অন্তিম পৰ্যায়ৰ নিৰ্বাচনী যুঁজত গুৱাহাটীৰ কংগ্ৰেছৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰ বিজেপিক তীব্ৰ কটাক্ষ কৰি ইখনৰ পিছত সিখন সভা মীৰা বৰঠাকুৰৰ কংগ্ৰেছৰ শক্তিশালী স্থিতিৰ বাবে গুৱাহাটীলৈ ঘনে ঘনে গৃহমন্ত্ৰী অমিত শ্বাহ আহিব লগা হৈছে বুলি মন্তব্য কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকীৰ তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণৰ পূৰ্বে মহানগৰীত অস্ত্ৰ শস্ত্ৰসহ এজনক গ্ৰেপ্তাৰ নুনমাটিৰ যুৱনগৰৰ ভাড়াঘৰৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে নগা যুৱকজনক লোক নিৰ্মাণ বিভাগত চাকৰি কৰা বুলি নিজকে পৰিচয় দিছিল যুৱকজনে উগ্ৰপন্থী সংগঠনৰ জন ওৰফে ৰাজেশ ৰায় জড়িত থকাৰ সন্দেহ মহানগৰীৰ বিজুলী ভৱনত ভয়ংকৰ অগ্নিকাণ্ড বিজুলী ভৱনৰ হস্তমহলালৈ অগ্নি বিয়পি সাধন কৰিলে বিস্তৰ ক্ষয় ক্ষতি অগ্নি নিৰ্বাপক বাহিনীৰ 15খনৰো অধিক বাহনেৰে নিৰ্বাপন জুই অগ্নি নিৰ্বাপনৰ সময়ত আহত বিভাগটোৰ এগৰাকী কৰ্মচাৰী অমৃতসৰ পাৱাৰ্ড বাই চিএইচএইচ জেট প্ৰতিটো ঢালাইৰ প্ৰাণ